মানে এডুকেশন মিনিষ্টাৰ ওচৰত কালি গৈছিলোঁ অধ্যক্ষ মহোদয়, তেওঁ অকণমান অহংকাৰী হয় আমাৰ এডুকেশ্যন মিনিষ্টাৰ। প্লিজ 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 ইট আউট, নহয় আই এম ৰিড্ৰয়িং দেট ৱৰ্ড। অহংকাৰী মন্ত্ৰী, অসংসদীয় শব্দ। এজনে ক'লে অহংকাৰী মন্ত্ৰী, বিধায়ক কমলাক্ষ দে পুৰকায়স্থৰ মন্তব্য, তেওঁ অকণমান অহংকাৰী হয়। প্ৰত্যুত্তৰত মন্ত্ৰীয়ে ক'লে ভদ্ৰতা নাজানে, এয়া পবিত্ৰ অসম বিধানসভাৰ ভিতৰৰ দৃশ্য। শুকুৰবাৰে পইণ্ট অফ অৰ্ডাৰৰ আৰম্ভণিতে কাৰো কথা কোনেও নুশুনা পৰিস্থিতি। শাসক বিৰোধীৰ উভয় পক্ষৰে বিধায়কৰে চিঞৰ বাখৰ, ইজনে আনজনক হেয় প্ৰতিপন্ন কৰাৰ অঘোষিত প্ৰতিযোগিতাহে যেন। বিতৰ্কৰ আৰম্ভণি আছিল অহংকাৰী মন্ত্ৰী, প্ৰশ্ন কৰিছিল কংগ্ৰেছী বিধায়ক কমলাক্ষ দে পুৰকায়স্থই। প্ৰশ্নৰ মাজতে আমাৰ শিক্ষামন্ত্ৰীৰ অহংকাৰ হৈছে বুলি ক'লে বৰাকৰ বিধায়কজনে। লগে লগে সদনত হুলস্থুলীয়া পৰিৱেশ। অধ্যক্ষৰ হস্তক্ষেপত পিছত জানিবা কমলাক্ষয়ে উঠাই ল'লে অসাংবিধানিক শব্দটো। শিক্ষামন্ত্ৰীয়ে এইটো বুলি কৈছে তেওঁ এম এল এৰ পৰা যে মিনিষ্টাৰ হৈছে এইটো বুলি ভুলি গৈছে চাগে। এক নম্বৰ কথা, আচলতে আজিৰ দিনত তেওঁ মানুহক সন্মান দিব নাজানে। তেওঁ এটা ভাল পৰিয়ালৰ মানুহ, কিন্তু আজি তেওঁ যিটো এছেম্বলিৰ ভিতৰত যিটো তেওঁ ৰিপ্লাইখিনি দি থাকে, যিটো এগ্ৰেছিভনেছ তেওঁৰ যিটো আছে, এইটো গণতন্ত্ৰৰ কাৰণে হোৱা নহয়। যে আমাৰ বৰ্তমান শিক্ষামন্ত্ৰী যে অহংকাৰী হয় যে এইটো মোৰ কথা নহয়, গোটেই ৰাইজে জানে, গোটেই অসমবাসী জানে, আৰু ইতিমধ্যে কিন্তু এইটো প্ৰমাণিত হৈছে। কি শাসক কি বিৰোধী, চিঞৰত তাল ফাল পবিত্ৰ সদন। ৰূপজ্যোতি কুৰ্মীক উদ্দেশ্যি মন্ত্ৰীয়েও ক'লে অভদ্ৰ ব্যৱহাৰ। জাঙৰ খাই উঠিল কংগ্ৰেছী শিবিৰ। অধ্যক্ষৰ তৎপৰতাত বিধানসভাৰ কাৰ্যক্ৰমণিকাৰ পৰা প্ৰত্যাহাৰ হ'ল মন্ত্ৰীক অহংকাৰী বুলি কোৱা কথাটো। কিন্তু ভুলতে থাকি গ'ল মন্ত্ৰীয়ে বিধায়কক উদ্দেশ্যি কোৱা অভদ্ৰ ব্যৱহাৰৰ কথা। ইয়াকে লৈ উত্তৰত কৰিমগঞ্জ সমষ্টিৰ কংগ্ৰেছী বিধায়ক কমলাক্ষ দে পুৰকায়স্থই মুখ্যমন্ত্ৰী আৰু অধ্যক্ষলৈ পত্ৰ লিখে। জনপ্ৰতিনিধিৰ এনে আচৰণক লৈ উদ্বেগ প্ৰকাশ কৰিছে অসম বিধানসভাৰ জ্যেষ্ঠ সদস্যসকলে। যদিও বা কাৰ্যক্ৰমণিকাৰ পৰা প্ৰত্যাহাৰ হ'ল কমলাক্ষদে পুৰকায়স্থৰ মন্তব্য, তথাপি এই আচৰণ সমীচীন নে? ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।